Studio Priyanka. Mohanagori gari karot narokiya ghotona sanghotito hoise dolobodh dhorkhonor boli hoise egraki kihuri. Pas mahan juboke dhorkhonor video banaisil kihuri goraki. 19 February sanghotito hoisil ei ghotonatu. Kihuri goraki tuitionoloi jaote ghotisil ei ghotonatu. Bondhu Izazule hoteloloi mati disil kihuri goraki. আৰু তাৰ পিছত ইজাজুলৰ বন্ধু সুলেমান উৰফে পুনা ৰাজা আহমেদ পিংকু আলী ফাইজুল আলীয়ে ধৰখন কৰিছিল কিখুৰি গৰাকী আৰু ধৰখনৰ সমগ্ৰ দৃশ্য ভিডিঅ' বনাই কিখুৰি গৰাকীক কৰিছিল ব্লেকমেইলিং ভিডিঅ' ভাইৰেলৰ পিছতে পৰিয়ালৰ লোকক অৱগত কৰে কিখুৰি গৰাকীয়ে 8 মাৰ্চত পানবজাৰ মহিলা থানাত গুছৰ দিয়ে পৰিয়ালৰ লোকে কিখুৰি গৰাকী পৰিয়ালৰ লোকে দাখিল কৰিছে এখন এজাহাৰ আৰু এতিয়াও পলাতক হৈ আছে 5 অভিযুক্ত এখন হোটেলত সংগঠিত কৰিছিল কিখুৰি গৰাকীক 5 জন যুৱকে ধৰখন কৰিছিল আৰু সমগ্র দৃশ্য আমাৰটা জুনটিন আহিছে আমাৰ 8 তাৰিখে আহিছে কেছটো এফআইআর মতে তেওঁলোকে টিউশন কৰিবলৈ যাওঁতে ছোৱালীজনীক তেওঁ ৰেপ কৰিলে প্ৰথমতে তাৰ পিছত আকৌ ভিডিঅ আছে ভাইৰেল কৰিম বুলি অলপমান দাবী ধমকি দি মেলি ইপলাই হোটেলত নি ইপলাই কৰা বুলি হে তেওঁলোকে কৈছিল ইতিমধ্যে 5 জনৰ নাম দিছে তেওঁলোকে তাৰ ভিতৰত আছে বিকি আলী 22 বছৰ আৰু ফাইজুল আলী Punali, Pinkuali, Aru Rajali. Good kitchen, Garigor, minor as a neighbor. Oh, nine at minor night, good kitchen, I don't know. But a bikilo got your premor humble was in the giver. Who was second time good investigation in Korea, so he can have not come out of Pisojuram. He had to attack the operati, Haji to the rape, who's a gang, who's an operati, is a pyramidal go with Telica. জনগোষ্ঠীয় সংস্কৃতিৰ জিপাল হল গোৱালপাৰা ৰেণ্ডু পেছু হাসু গোৱালপাৰা মাকৰিৰ ৰেণ্ডু পেছু পাহাৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হয় ৰাভা হাসং সাংস্কৃতিক সমাৰোহৰ সফল সামৰণি 8 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা ৰাভা হাসং সাংস্কৃতিক সমাৰোহৰ সামৰণি পৰে বৃহস্পতিবাৰে আৰু সামৰণি অনুষ্ঠানৰ আৰম্ভণিতে বিভিন্ন জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰে লোকশিল্পীসকলে অনুষ্ঠানত ৰাভা হাসং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভা উপস্থিত থাকে Rava Hasong এলেকাত থকা সকলো জনগোষ্ঠীয় লোকৰ মাজত সম অধিকাৰ আৰু সম বিকাশৰ কথাও উল্লেখ কৰে ৰাভাই আমি ৰাভা হাসং অন্তৰ্মাস কাউন্সিল এটা উদ্যোগ গ্ৰহণ কৰিছোঁ যে ৰাভা সকলৰ ইমান বৰ জনগোষ্ঠীটোৰ নৃত্য গীত মাত আছে সেইসমূহ কেনেকৈ সুৰক্ষিত কৰি ৰাখিব পৰা যায় কেনেকৈ উঠি অহা শিক্ষিত যুৱক যুৱতী সমাজত লৈ যাব পৰা যায় তাৰ ওপৰত চিন্তা চৰ্চা ৰাখি এনেকৈ উদ্যোগ গ্ৰহণ আমি কৰিছোঁ অকল এইটোৱে উদ্যোগ নহয় বিভিন্ন ধৰণৰ উদ্যোগ আমি গ্ৰহণ কৰা আছে আৰু তাৰ লগে লগে আজিৰ যি পৰিৱেশ আৰু পৰিস্থিতি এটা জাতিয়ে কেতিয়াও বাচি থাকিব নোৱাৰে শক্তিশালীৰ ওপৰত আৰু এটা জাতি যদি শক্তিশালীৰ ওপৰত বাচি থাকিবলগীয়া হয় তেতিয়াহ'লে সেই অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ এটা সমন্বয় হ'ব লাগিব মিলন ঘটিব লাগিব
বৃহস্পতিবার নিশা রাভাহাস্তক স্বায়ত্ত শাসিত পরিষদৰ এলেকাৰ ডাইৰং চলাপাৰাত ৰাভা জাতীয় পৰিষদৰ সাধাৰণ সম্পাদকৰ বাসগৃহত দুৰ্বৃত্তই আক্ৰমণ চলাই বাসগৃহ লণ্ড ভণ্ড কৰাৰ লগতে বাহন এখনো ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে। ৰাভা জাতীয় যুৱ পৰিষদৰ সাধাৰণ সম্পাদক প্ৰফুল্ল ৰংঠঙৰ ঘৰত নিশা প্ৰায় একমান বজাত দুৰ্বৃত্তৰ দল এটাই অতৰ্কিতে প্ৰৱেশ কৰি আক্ৰমণ চলায়। নিশা এই আক্ৰমণত প্ৰফুল্ল ৰংঠঙৰ বাসগৃহৰ বিস্তৰ ক্ষতি সাধন হোৱাৰ লগতে তেওঁৰ AS18G5776 নম্বৰৰ চাৰিচকীয়া বাহনখনৰো ক্ষতি কৰে। অৱশ্যে এই আক্ৰমণৰ পৰা ৰক্ষা পৰে প্ৰফুল্ল ৰংখ। ইফালে এই ঘটনাত ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভা জড়িত থকাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। ৰাভা জাতীয় যুৱ পৰিষদৰ সাধাৰণ সম্পাদক প্ৰফুল্ল ৰংখ তথা ৰাভা জাতীয় পৰিষদৰ নেতৃত্বই উল্লেখ যে যোৱা ছেপ্টেম্বৰ মাহতো এইগৰাকী প্ৰফুল্ল ৰংখৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল দুধনৈত। দুৰ্বৃত্তই ভাঙিছিল তেওঁৰ বাহনখনো। যোৱা কালি ৰাতি ঠিক 1:45 বাজিছে, তাতে হঠাৎ মানে এটা শব্দ হ'ল ঠাচকৈ হোৱাৰ পিছতে মানে ঠাচ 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 এনেকৈ মানে গোটেই ঘৰখনত মানে শব্দ হ'ল। তাৰপিছত গম পাই গ'লোঁ যে মানুহ আক্ৰমণ কৰিছে, কিছু মানে গালা গালিচ কৰিছে। তাৰপিছত গাড়ীখন কাষত আছিল, ঘৰত আছিলে, গাড়ীখনত মানে আক্ৰমণ কৰিছে। এনেকৈ ঘৰখনত মানে 1.5-2 মিনিটৰ ভিতৰত মানে তেওঁলোকে আক্ৰমণ কৰাৰ পিছত আমি যেতিয়া নেকি চিঞৰ বাখৰ কৰোঁ, আমাৰ মা দেউতাই যেতিয়া নেকি বাহিৰত ওলাবলৈ চেষ্টা কৰিছিলে, টৰ্চ মাৰি দিলে, তেতিয়া ল'ৰা এজনক তেওঁলোকে চিনাক্ত কৰিছে আৰু তাৰে পৰা গম পালোঁ। ময়ো মানে মাতকিছু ধৰিব পাৰিছোঁ যে যোৱা ছেপ্টেম্বৰ মাহত আমাৰ ওপৰত যিসকল ব্যক্তিয়ে আক্ৰমণ কৰিছিলে টংকেশ্বৰ ৰাভাৰ গুণ্ডা বাহিনী, গতিকে তেওঁলোকৰ দ্বাৰাই যোৱাকালি ৰাতিৰ এই ঘটনাটো সংঘটিত হৈছে। এখন ব্যতিক্ৰমী বিবাহ, কেন্দ্ৰীয় মন্ত্ৰী, ৰাজনৈতিক নেতাৰ লগতে চৰকাৰী বিষয়া, আৰক্ষীয়ে গিজ গিজাই আছে ৰভাথলীত। ব্যস্ত হৈছে পুৰোহিত, ব্যস্ত হৈছে বাদ্যকাৰৰ লগতে ৰাজনীতিসকলো। 29 যোৰা দৰা কইনাক লৈ ব্যতিক্ৰমী বিবাহখন অনুষ্ঠিত হৈছে ধুবুৰীত কালিবাৰীত। বৃহস্পতিবাৰে ধুবুৰী কালিবাৰীত অনুষ্ঠিত হ'ল এখন গণ বিবাহ। ধুবুৰী কালিবাৰী মন্দিৰত কালিবাৰী ট্ৰাষ্টি বৰ্ডৰ উদ্যোগত বিভিন্ন প্ৰান্তৰ দৰিদ্ৰ তথা দিব্যাংগ 19 দম্পতীক লৈ আয়োজন কৰা হয় বিবাহ অনুষ্ঠান। অনুষ্ঠানত দৰাঘৰীয়াৰ হৈ উপস্থিত থাকি ভাৰত চৰকাৰৰ সংখ্যালঘু মন্ত্ৰণালয়ৰ মন্ত্ৰী জন বাৰ্লাই আশীৰ্বাদ দিলে দৰা কইনাক। তেওঁৰ লগতে উপস্থিত থাকিল বিটিআৰৰ নেতা মানেশ্বৰ দৈমাৰী, বিটিআৰ চৰকাৰৰ পৰ্যটনৰ ইএম। কইনাঘৰীয়া হৈ উপস্থিত থাকে ধুবুৰী জিলা আৰক্ষীৰ লগতে অতিৰিক্ত উপায়ুক্ত নিত্য বিনোদ ৱাৰী, সমাজসেৱক দীপাংকৰ মজুমদাৰকে ধৰি বহুকেইজন লোক। অনুষ্ঠানত বিভিন্ন সমাজসেৱী তথা ট্ৰাষ্টি বৰ্ডৰ লোকসকলৰ প্ৰচেষ্টাত দান বৰঙণিৰে 19 দম্পতীক সোণৰ আঙুঠি আৰু সাজপাৰৰ লগতে বয়বস্তু প্ৰদান কৰে। এইচৰ ওপৰত ৰচিত গীতৰ এক ৰাজ্যিক পৰ্যায়ৰ প্ৰতিযোগিতা বৃহস্পতিবাৰে অনুষ্ঠিত হয় গুৱাহাটী কলাক্ষেত্ৰত। বাণীকান্ত কাকতি প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাখনত 15 দলে অংশগ্ৰহণ কৰাৰ লগতে HIVৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয় গীতসমূহত। দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত ৰক বেণ্ড একক আৰু সমবেত শাখাত অনুষ্ঠিত হয়। ৰাজ্যিক ভিত্তিক অনুষ্ঠিত প্ৰতিযোগিতাখনত মুঠ 79,000 পুৰস্কাৰ প্ৰদান কৰা হয় কেইবাটাও শাখাত। প্ৰতিযোগিতাখনৰ বিচাৰক হিচাপে ভাগ লয় হৃদয় গোস্বামী আৰু সৰফৰাজ হুছেইনে। এই প্ৰতিযোগিতাত চূড়ান্ত বিজয়ী সন্মান লাভ কৰে খনীন্দ্ৰ বৰ্মনে। আগৰতলাত অনুষ্ঠিত হ'বলগীয়া উত্তৰ পূব পৰ্যায়ৰ প্ৰতিযোগিতাত প্ৰতিনিধিত্ব কৰিব খনীন্দ্ৰ বৰ্মনে। অসম ৰাজ্যিক এইডছ কণ্ট্ৰল ছচাইটিৰ উদ্যোগত প্ৰতি বছৰে অনুষ্ঠিত কৰা হয় এই প্ৰতিযোগিতা। হৰি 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 হ
কি হওয়া নগরীবা ভয় হব যে আমার জয় নহয় কোনো অকল করিয়া নকরিবা লাজ ভয় পৰৱৰ্তী খবৰলৈ বিজেপিৰ ভুৱা প্ৰতিশ্ৰুতিৰ বিৰুদ্ধে আজিৰে পৰা ৰাইজৰ দলৰ নিযুক্তি প্ৰতিবাদ। 1,00,000 নিবনুৱাক নিযুক্তি প্ৰদানৰ দাবীত ৰাইজৰ দলে শুক্ৰবাৰে সচলস্থিত ধৰ্ণাস্থলীত এক প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। ধৰ্ণাস্থলীত ৰাইজক দলৰ কৰ্মীসকলে শীঘ্ৰে 1,00,000 নিবনুৱাক নিযুক্তি দি নিৰ্বাচনী প্ৰতিশ্ৰুতি পূৰণ কৰক আদি শ্লোগান দিয়ে। উল্লেখ্য যে 2021 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিজেপি দলে চৰকাৰ গঠন হলে এমাহৰ ভিতৰতে 1,00,000 নিযুক্তি দিম বুলি প্ৰতিশ্ৰুতি দিছিল। কিন্তু আজি 10 মাহ অতিক্ৰম কৰাৰ পিছতো চৰকাৰখনে এই প্ৰতিশ্ৰুতি পূৰণ কৰিব পৰা নাই। এই ক্ষেত্ৰত ৰাইজৰ দলে নিযুক্তি আন্দোলন গঢ়ি তুলি ৰাইজৰ বিভিন্ন প্ৰান্তত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে 10 মে তাৰিখৰ ভিতৰত 1,00,000 নিবনুৱাক গণি গণি নিযুক্তি প্ৰদান কৰা হ'ব। এতিয়া 10 মে হ'বৰ কাৰণে মাত্ৰ দুমাহ এদিন বাকী আছে। এই দুমাহ এদিনৰ ভিতৰত কেতিয়া তেওঁলোকে 1,00,000 নিবনুৱাৰ কাৰণে বিজ্ঞাপন দিব, কেতিয়া তেওঁলোকে ইণ্টাৰভিউ পাতিব, কেতিয়া তেওঁলোকে পৰীক্ষা পাতিব আৰু কেতিয়া তেওঁলোকে নিযুক্তি দিব, এইটো এটা সাঁথৰত পৰিণত হৈছে। অৰ্থাৎ 2016 চনৰ বিধানসভা নিৰ্বাচনত বিজেপি চৰকাৰে যেনেকৈ 26,00,000 নিবনুৱাক নিযুক্তি দিম বুলি আমাক মহাপ্ৰতাৰণা কৰিলে, এইবাৰ হিমন্ত বিশ্ব শৰ্মায়ো বছৰেকত 1,00,000 আৰু 10 মে তাৰিখৰ ভিতৰত 1,00,000 নিবনুৱাক নিযুক্তি দিম বুলি কৈ এতিয়া 10 মে তাৰিখৰ কাৰণে মাত্ৰ 2 মাহ 1 দিন সময় বাকী থকা অৱস্থাত কোনো বিজ্ঞাপন নিদি, কোনো ইণ্টাৰভিউ নাপাতি, কোনো পৰীক্ষা অনুষ্ঠিত নকৰি, অৰ্থাৎ নিযুক্তি দিয়াৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰি আকৌ যে অসমৰ মানুহক প্ৰতাৰণা কৰিবলৈ গৈ আছে, এইটো প্ৰতীয়মান হৈছে। আৰু সেইকাৰণে যোৱা 1 মাৰ্চ তাৰিখৰ পৰা আমি ধাৰাবাহিকভাৱে ৰাইজৰ দলে এই নিযুক্তি বিধায়ক হৈ প্ৰথমবাৰৰ বাবে গুৱাহাটীলৈ ৰাওনা হোৱাৰ সময়তে মাজুলীৰ নৱনিৰ্বাচিত বিধায়ক ভুৱন গামীয়ে যাত্ৰা পথত পেৰা পুৰীৰ সোৱাদ ল'লে বোকাখাটত। বোকাখাটৰ বালাজী হোটেলত পুৱাৰ জলপান গ্ৰহণ কৰাৰ সময়তে গামক বোকাখাট বিজেপিৰ তৰফৰ পৰা গামোচাৰে সম্বৰ্ধনা জনায়। মাজুলীৰ বিজেপি কৰ্মকৰ্তা আৰু সপত্নী গুৱাহাটী অভিমুখে গামে ক'লে, মিছা প্ৰতিশ্ৰুতিৰে নহয় কামেৰে দেখুৱাম মাজুলীৰ উন্নয়ন। মাজুলীলৈ একচুৱেলি মই আমাৰ মাজুলী যিটো সংবাদ মাধ্যমৰটো মই কৈছোঁ, মই একচুৱেলি কিছু মিছা প্ৰলোভন দি মই বেয়া পাওঁ, মিছা প্ৰতিশ্ৰুতি দি বেয়া পাওঁ, মই কামেৰে দেখুৱাব বিচাৰোঁ। নাৰায়ণপুৰ পৌৰসভাৰ বিজয়ী প্ৰাৰ্থী হৰিচন্দক, মায়াচন্দক, পল্লৱী হাজৰিকা, বনিয়া, জয়ামাই দেউৰীয়ে যোগদান কৰিব বিজেপিত। ইয়াৰে হৰিচন্দক, জয়ামাই দেউৰী নিৰ্দলীয় হিচাপে জয়ী হৈছিল। কংগ্ৰেছৰ পৰা জয়ী হোৱা মায়াচন্দক, পল্লৱী হাজৰিকা, বনিয়ায়ো কৰিব যোগদান। 3 দিন 3খন আসনত জয়ী হোৱা বিজেপিৰ সংখ্যা হ'ব এতিয়া 7খন। নাৰায়ণপুৰ পৌৰসভা গঠনৰ আশাত চেঁচা পানী পৰিল এতিয়া কংগ্ৰেছৰ। উল্লেখ্য যে বিধায়ক অমীয় কুমাৰ ভূঞাৰ টিকেট প্ৰদানত খেলিমেলিৰ বাবে নিজে নিৰ্দলীয় খেলি পত্নীক কংগ্ৰেছৰ প্ৰাৰ্থিত্ব দিয়াইছিল হৰিচন্দকে। Thank you.
অনাগত দিনত ভারতীয় জনতা পার্টিয়ে সমূহ রাইজর আশীর্বাদ মূল নাম হিসাবে লই পেলায় রাইজর কারণে নিরন্তর সেবা করে যাব। আর সেই কারণে এই আমার যে যাত্রা, এই যাত্রা আজি সকল স্তর রাইজে আমার সহারি দিছে। আজি মাননীয় নরেন্দ্র মোদী ডাঙরিয়া, ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বের প্রতি আকর্ষিত হয়ে তেখেতসকলের দেশ আর জাতির উন্নয়নের বাবে যে সপন, যে প্রচেষ্টা, এই প্রচেষ্টাত অংশীদার হওয়ার কারণে ভারতীয় জনতা পার্টির নীতি আদর্শের প্রতি আকৃষ্ট হয়ে মাননীয় রাজ্যিক সভাপতি ভবেশ কলিতা ডাঙরিয়ার নেতৃত্বত আজি ভারতীয় জনতা পার্টির সংগঠনে যে বিস্তৃতি লাভ করেছে এই সকল দিকের প্রতি আকর্ষিত হয়ে আজি সমাজের বহু সংখ্যক ব্যক্তিয়ে আজি ভারতীয় জনতা পার্টির নীতি আদর্শের প্রতি আজি আকৃষ্ট হয়ে ভারতীয় জনতা পার্টির যোগদানের বাবে আগবাড়ি আছে। আজি শেহতীয়াভাবে আমার নারায়ণপুর যে পৌরসভা, এই নারায়ণপুর পৌরসভার নির্বাচিত দুগৰাকী নির্দলীয় প্রার্থী আর দুগৰাকী ভারতের জাতীয় কংগ্রেসের প্রার্থীয়ে আজি ভারতীয় জনতা পার্টির নীতি আদর্শের প্রতি আকৃষ্ট হয়ে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার শক্তিশালী নেতৃত্বের প্রতি আকৃষ্ট হয়ে মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যে স্বপ্ন দ্রষ্টা যে রাজনীতি, সেই রাজনীতির প্রতি আকৃষ্ট হয়ে আজি কেবাজনো ব্যক্তি আজি ভারতীয় জনতা পার্টির আনুষ্ঠানিকভাবে যোগদান করব আছে। আমার মাজত মাননীয় রাজ্যিক সাংগঠনিক সাধারণ সম্পাদক ফণীন্দ্রনাথ শর্মা ডাঙরিয়া উপস্থিত আছে, মাননীয় নলবাৰী সমষ্টির বিধায়ক তথা মুখ্যমন্ত্রীর রাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা ডাঙরিয়া আমার মাজত উপস্থিত আছে, আমার মাজত উপস্থিত আছে সন্মানীয় উপসভানেত্রী বিজুলী কলিতা মেধি ডাঙরিয়ানী, সন্মানীয় উপসভাপতি অশোক ভট্টরায় ডাঙরিয়া, মই আমার যখন ব্যক্তি আমার ইয়াত যোগদানের বাবে আহিছে মই আমার মাননীয় সংবাদ মাধ্যম আছে তাদেরকে পুনরায় জানাব বিচাৰিছো যে বিগত শেহতীয়া যে আমার পৌরসভা নির্বাচন আছিল, এই পৌরসভা নির্বাচনত নারায়ণপুর পৌরসভার নির্বাচিত চারিগৰাকী পারিষদে কাউন্সিলারে আমার নীতি ভারতীয় জনতা পার্টির নীতি আদর্শের প্রতি আকৃষ্ট হয়ে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার প্রতি আকৃষ্ট হয়ে সন্মানীয় ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বের প্রতি তেখেতসকলে আকর্ষিত হয়ে আজি ভারতীয় জনতা পার্টির যোগদান করবেন আগবাড়িছে। মই তেওঁলোকৰ নাম মই আনুষ্ঠানিকভাবে মই কৈ যাম। আমার তেওঁলোকৰ এজন এজনকে আহি মাননীয় রাজ্যিক সাংগঠনিক সাধারণ সম্পাদক মাননীয় জয়ন্ত মল্ল বৰুৱা ডাঙরিয়ারপরা আমার পার্টির আনুষ্ঠানিকভাবে টুপি আর মেফলা গ্রহণ করে পার্টির আনুষ্ঠানিক সদস্যপদ লবাবে মই অনুরোধ জানাইছো। মই প্রথমতে মই অনুরোধ করছো নারায়ণপুরের পাঁচ নম্বর ফাইভ বি সমষ্টিরপর নির্দলীয় প্রার্থী হিসাবে প্রতিদ্বন্দ্বিতা করে জয়লাভ করা হরিশ চন্দ্রক ডাঙরিয়া, মই হরিশ চন্দ্রক ডাঙরিয়া মই মঞ্চ আহি পেলায় মই মাননীয় ফণীন্দ্রনাথ শর্মা ডাঙরিয়া মাননীয় জয়ন্ত মল্ল বৰুৱা ডাঙরিয়ারপর আমার পার্টির মাফলা আর টুপি পরিধান করে পার্টির আনুষ্ঠানিক সদস্যপদ লোভার আহ্বান জানাইছো। এয়া মাননীয় হরিশ চন্দ্রক ডাঙরিয়া নারায়ণপুর পৌর ইয়ার সময় হয়েছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।